গুৰুজন বস্তুৱে আমাক দৰ্শন কৰাবলৈ চেষ্টা কৰিছে দৈৱকী নন্দন শ্ৰীকৃষ্ণ তেৰাৰ ভাতৃ বলৰাম দুয়োজনে বৃন্দাবন ক্ষেত্ৰত গৰু চৰাই আছে লগৰীয়াসকলৰ সহিতে আৰু গৰু চৰাই থাকোঁতে লগৰীয়াসকলৰ সৈতে সেইদিনা ৰামৰ অৰ্থাৎ ঈশ্বৰ কৃষ্ণদেৱ আৰু বলৰামৰ জৰিয়তে যি ব্ৰাহ্মণসকল সেই ব্ৰাহ্মণসকলক শুদ্ধ পথলৈ আনিবৰ বাবে এটা চিন্তা কৰিলে যিসকল ব্ৰাহ্মণে একক কৃষ্ণদেৱক সেৱা কৰাৰ বিপৰীতে জাগ যজ্ঞ পূজা পাতল দান দক্ষিণা শ্ৰাদ্ধ পিণ্ড আদিৰ জৰিয়তে বিভিন্নজন ক্ষুদ্ৰ ক্ষুদ্ৰ দেৱ দেৱতাক পূজা অৰ্চনা কৰি তেওঁলোকৰ মাধ্যমেৰে নিজৰ মংগল সাধনৰ বাদ নীতি নিয়ম সদায় পালন কৰিছিল আৰু সেই নিয়মটো যে ভুল এই কথাটোকে প্ৰকাশ কৰিবলৈ গৈ গুৰুজন বস্তুৱে সিদ্ধান্ত দিছে বিপ্ৰ পত্নী প্ৰসাদ অৰ্থাৎ ঈশ্বৰ কৃষ্ণ আৰু বলৰামে বিপ্ৰসকলক কৃপা কৰাৰ আগতে তেৰা সমষ্টৰ পত্নীসকলক কৃপা কৰিছে আৰু পত্নীসকলৰ জৰিয়তে তেওঁলোকৰ স্বামীসকলক শুদ্ধ পথলৈ অনাৰ মাৰ্গটো দৰ্শন কৰাইছে যেতিয়া ৰামকৃষ্ণ সহিতে গৰু চৰাই থকা লগৰীয়াসকলে দুপৰীয়া সময়ত ভোগ পিয়াহত আঁতৰ হৈছিল তেতিয়াই ৰামকৃষ্ণই লগৰীয়াসকলক কৈছিল যে ওচৰতে থকা এখন ব্ৰাহ্মণৰ গাঁও আৰু সেই গাঁওখনলৈ গৈ ব্ৰাহ্মণসকলে এটা যজ্ঞ কৰি আছে সেই যজ্ঞটো কৰি থাকোঁতে ব্ৰাহ্মণসকলৰ ওচৰত গৈ তোমালোকে আমাৰ বাবে আহাৰ প্ৰয়োজন হৈছে বুলি সেই আহাৰ বিচাৰি অনাগৈ যোৱা এইবুলি বলৰাম আৰু কৃষ্ণই শিশুসকলক উপদেশ দিছে লগৰীয়াসকলক আৰু তেওঁলোকেও ৰামকৃষ্ণৰ সেই আজ্ঞা পালন কৰিবলৈ গৈ ব্ৰাহ্মণসকলৰ ওচৰত সেৱা নিবেদন কৰিছে যে নন্দ যশোদাৰ পুত্ৰ ৰাম কৃষ্ণই খাবৰ বাবে কিবা এমুঠি আহাৰ তোমালোকৰ পৰা বিচাৰিছে আৰু নিবলৈ আমাক পঠিয়াই দিছে কৃপা কৰি তোমালোকে আমাক দিব লাগে আৰু সেই কৰ্মকাণ্ডী ব্ৰাহ্মণসকলে সেই ৰামকৃষ্ণৰ লগৰীয়াসকলক বহু ককৰথনা কৰি সেই স্থানৰ পৰা খেদি পঠিয়ালে কোন তহঁতৰ ৰামকৃষ্ণ আমি পূজা কৰি আছোঁ দেখা নাই গতিকে আমাৰ এই পূজা সমাপন নোহোৱালৈকে তহঁতৰ ৰামকৃষ্ণক আমি একো দিব নোৱাৰোঁ তহঁতি আৰু আমাক আমনি কৰি নাথাকিবি তহঁতি ইয়াৰ পৰা তৎক্ষণাত যা এনেকৈ বহু ককৰথনা গালি সপনি পাৰি কৃষ্ণৰ লগৰীয়াসকলক গোপ বালকসকলক সেই স্থানৰ পৰা খেদি পঠিয়ালে আৰু গোপ বালকসকলেও তাতেই আঘাত পাই দুখত ম্ৰিয়মান হৈ ৰামকৃষ্ণৰ ওচৰত আহি কথাখিনি অৱগত কৰিলে আৰু ৰামকৃষ্ণই ক'লে যে তোমালোকে চিন্তা কৰিব নালাগে তেওঁলোকেহে নিদিলে তোমালোক এইবাৰ তেওঁলোকৰ পত্নীসকলৰ ওচৰলৈ যোৱা যে পত্নীসকলে তোমালোকক আমাৰ বাবে আহাৰ দিব যোৱা এইবুলি গৈ বিপ্ৰৰ পত্নীসকলক যেতিয়া সেই কথাটো জনালে তৎক্ষণাত বিপ্ৰ পত্নীসকলে ৰামকৃষ্ণক দিবৰ বাবে যাক জগতৰ ঈশ্বৰ বুলি কয় সেই জগতৰ ঈশ্বৰ ৰাম কৃষ্ণ আমাৰ পৰা আমাৰ হাতেৰে বনোৱা আহাৰ খাম বুলি কৈছে আজি যে আমাৰ কিমান সৌভাগ্য এই বুলি ভাবি ভাবি পৰম আনন্দত উদ্বাউল হৈ গ'ল আৰু তেৰা সমস্তই তৎক্ষণাত যে যি পাৰে ঘৰত যি আছিল তাকে গোপ বালকসকলক হাতে হাতে দি নিজেও হাতে হাতে গুড় সান্দহ দৈ চিৰা যি পাৰে লৈ ৰামকৃষ্ণক দিবৰ বাবে আগবাঢ়ি গৈছে আৰু তেনে দৃশ্য দেখি কৰ্মকাণ্ডী বিপ্ৰসকল অৰ্থাৎ তেৰাসমস্তৰ স্বামীসকলে বাট ভেটি ভেটি আগুচি ধৰি সেই কৰ্ম নকৰিবলৈ বাধা আৰোপ কৰিছে যদিও পত্নীসকলে কিন্তু সেই বাধাকো নেওচি ৰামকৃষ্ণৰ ওচৰত গৈ সেৱা ভাগি নিবেদন কৰিছে আৰু তাৰ পাছৰখিনি একো নপঞ্চাছ অধ্যায় দুলৰি চন্দ্ৰভাগীৰ জৰিয়তে আমাক প্ৰকাশ কৰিব হেৰা হেন শুনি শবে বিপ্ৰপত্নী গণে বুলৈয় বনতহুই হেনয় নিষ্ঠুৰ বাক্যবাসুদেৱ বুলি বেদত শাস্ত্ৰত শুনি আছো আমি ভকতৰ নাহি নষ্ট সিটো বাক্য সৱ সাফলায় মাক দুনাই নকৰি উ ভ্ৰষ্ট ইৰা দেখি দুসময় পতি পুত্ৰ ছয় ত্যাগিলো গ্ৰীসবাস তোমাৰ পাৱৰ সমী পচাপিলো নকৰা নাথ নৈৰাসেৰাম চৰণে ঠেলীয়া পেহলাই বা তুলসী তাকো আমি সবে সি বহু মান্য কৰি কেশত ধৰিব চৰণতহূঞ বিপ্ৰ পত্নীসকলক ভগৱন্ত পুৰুষে উপদেশ দিছিল ৰামকৃষ্ণই ঔ গোপী সে ও যোৱা গৈ নিজ গৃহ ল স্বামী সেৱা কৰা গৈ বাটত নাথাকিবা ৰৈ গৃহতে কৃষ্ণ পাবা গৈ গৃহতে কৃষ্ণ পাবা গেৰাগপীসকল তোমালোকে তোমালোকৰ স্বামীসকলক গৃহত যদি সুন্দৰভাৱে সেৱা কৰা সেই মাধ্যমেৰেই তোমালোকে আমাৰ কৃপা লাভ কৰিব পাৰিবা এই বুলি ভগৱন্ত ঈশ্বৰ কৃষ্ণ আৰু বলৰামে সেই বিপ্ৰসকলৰ পত্নীসকলক উপদেশ দিছিল আৰু তাতেই অকণমান অন্তৰত আঘাত পাই বিপ্ৰ পত্নীসকলে প্ৰকাশ কৰিছে হেন শুনি শৱে বিপ্ৰ পত্নীগণে বোলৈ অৱনত হৈ সেই প্ৰভু তোমাৰ চৰণত আমি কাটৰে সেৱা নিবেদন কৰিছোঁ হেনয় নিষ্ঠুৰ বাক্য বাসুদেৱ বুলিতেও উচ্চিত নৈ এনেকুৱা নিষ্ঠুৰ বাক্য তুমি আমাক কিয় প্ৰকাশ কৰিছা তুমি আমাক এনেকুৱা নিষ্ঠুৰ বাক্য নক'বা সেই কৃষ্ণ তুমিয়েই আমি সমস্তৰে স্বামী সেইসকল হৰিধাৰী স্বামীহে আমাৰ গতিকে তুমি জগতৰ স্বামী তুমি সমস্তৰে স্বামী গতিকে আমি এই পাৰ্থিৱ জগতৰ যি আমাৰ স্বামী পুত্ৰ কন্যা এই সমস্তকে বেদত শাস্ত্ৰত শুনি আছোঁ আমি ভকতৰ নাহি নষ্ট সেইটো বাক্য শৱ সাফলা আমাকো দুনাই নকৰিও ভ্ৰষ্ট দেখি দুখময় প্ৰতি পুত্ৰ ছই ত্যাগিলোঁ গৃহবাস এই সংসাৰখন মায়াৰে আবৃত্ত ইয়াক আমি দেখিছোঁ দুখেৰে আবৃত্ত কেৱল ইয়াত দুখৰ উপৰি দুখহে পোৱা যায় গতিকে পতি পুত্ৰ কন্যা গৃহ সমস্তকে ত্যাগ কৰি তোমাৰ পাৱৰৰ সমীপ চাপিলোঁ নকৰা নাথ নৈৰাশ এৰা চৰণে ঠেলীয়া পেহলাই বা তুলসী তাকো আমি সবে সি বহু মান্য কৰি কেশত ধৰিব চৰণতহূঞি হে কৃষ্ণ তোমাৰ চৰণত আমি চন্দন তুলসী ধপ দীপ নৈবেদ্য আদি অৰ্পণ কৰিছোঁ এয়া তুমি এৰি দিয়াৰ পাছত সেই ফুল চন্দন তুলসী আমি শ্ৰদ্ধা ভক্তি সহকাৰে আমাৰ খোপাত আমি পিন্ধি লৈছোঁ গতিকে তুমি আমাক তোমাৰ চৰণৰ দাখী হিচাপে গ্ৰহণ কৰা সেই প্ৰভু এইবুলি পত্নীসকলে বিপ্ৰৰ পত্নীসকলে ঈশ্বৰ কৃষ্ণ প্ৰভু ভগৱন্তৰ চৰণত সেৱা নিবেদন কৰিছে ৰামেহি সেকাৰণে পখিলোসৰণে তোমাত গোসাঁই সিটো পতি পুত্ৰ সু হৃদসুদৰে নেদিবঠা নদো নাহি ভ্ৰষ্ট ভৈল বুলি তেজী বেয়া মাক কিমতে বঞ্চিবো ঘৰে উৰ আনগতি নাহি কৈ তো বান্ধৱ মাধৱ তো মাত পে কৃষ্ণ তুমি যেতিয়া গোপ বালকসকলক আমাৰ ওচৰলৈ পঠিয়াইছিলা আহাৰ আনিবৰ বাবে আমি তেতিয়াই আমাৰ স্বামীসকলে পুত্ৰ কন্যাসকলে বাধা দিয়া স্বত্তেও তেওঁলোকৰ বাধা নামানি আমি তোমাৰ চৰণ লক্ষ্য কৰি এই স্থানত আহি উপস্থিত হৈছোঁ আৰু ইয়াত আহি তোমাক সেৱা কৰাৰ পাছতো তুমি যে আমাক পুনৰ সেইখন ঘৰলৈ উভতি যাবলৈ কৈছা এইখিনিত আমাৰ অকণমান অসুবিধা হ'ব প্ৰভু অসুবিধাটো কেনেধৰণৰ পদে আমাক প্ৰকাশ কৰিছে যে তেওঁলোকে বাধা দিয়া স্বত্তেও আমি বাধা নামানি গুচি আহিলোঁ তোমাৰ চৰণলৈ এতিয়া তুমি কৈছা উভতি যাবলৈ আৰু উভতি যদি তেওঁলোকৰ ওচৰলৈ যাওঁ তেওঁলোকেতো আমাক গালি পাৰিব ককৰ থনা কৰিব যে গৈছিলি নহয় বৰ কৃষ্ণ গোসাঁইৰ ওচৰলৈ অঁ নেৰাখিলে নেকি তেওঁৰ ওচৰতে নাথাকিলি কেলৈ চিৰজীৱন আকৌ কিয় আমাৰ ওচৰলৈ ঘূৰি আহিছ এই বুলি আমাক ককৰথনা কৰিব গালি পাৰিব হয়তো মাৰ ধৰো কৰিবলৈ আছে প্ৰভু গতিকে এনে বিপদৰ মাজলৈ যেন তুমি আমাক ঠেলি নপঠোৱা প্ৰভু আউৰ আনগতি নাহিকৈ বান্ধৱ মাধৱ তোমাত পৰে সেই মাধৱ সেই কৃষ্ণ তোমাৰ চৰণৰ বাহিৰে আমাৰ আৰু দ্বিতীয়জন বান্ধৱ এই সংসাৰত নাই গতিকে তুমি আমাক কৃপা কৰা পঢ়ো এৰা তোমাৰ পাৱৰ আখি মূৰ পাষেদ মহ পাশ্চেদী দেৱদা মো দৰ চৰণত কৰা দখী এইবে কৃষ্ণৰ আগত দণ্ডৱতে পৰি আছে তা সম্বাৰ মহ ভকতি দেখীয়া প্ৰবোধন্ত কৃষ্ণে পায় আছে গোপীসকলে কৈছে বিপ্ৰ পত্নীসকলে কৈছে যে তোমাৰ চৰণ আৰু এৰী আমি অন্য ক'লৈকো নাযাওঁ এই বুলি কৈ কৃষ্ণৰ চৰণতে দণ্ডবতে পৰি সেৱা নিবেদন কৰি আছে দণ্ড মানে লাঠি ওৱতে মানে পৰি থকা এডাল মাৰি যেনেকৈ এঠাইত পৰি থাকিলে নিজে লৰ চৰ কৰিব নোৱাৰে কোনোবা এজনে এঠাইৰ পৰা আন ঠাইলৈ লৈ গ'লেহে লাঠিডাল এঠাইৰ পৰা আনঠাইলৈ যাব পাৰে ঠিক তেনেকৈ বিপ্ৰৰ পত্নীসকলেও কৃষ্ণৰ চৰণত তেনেকৈ পৰি আছে যে আমি যি ধৰিলোঁ ধৰিলোঁ আৰু প্ৰভু তোমাৰ চৰণ তুমি যদি উঠুৱাই নিদিয়া তুমি যদি আমাক আশ্ৰয় কৰি নোলোৱা তেতিয়াহ'লে আমি আৰু অন্য ঠাইলৈ যাব নোৱাৰোঁ গতিকে তুমি আমাক এই কৃপা কৰা এনেকুৱা পৰম ভক্তি দেখি ভগৱন্ত পুৰুষে চিন্তা কৰিছে তা সমম্বাৰৰ মহাভকতি দেখিয়া প্ৰভুধন্ত কৃষ্ণে পাইছে কৃষ্ণই চিন্তা কৰিছে আৰু চিন্তা কৰি গোপীসকলক উপদেশ প্ৰদান কৰিছে কি বুলি এৰা মুঠা নাৰী গণ এৰা চিন্ত তোমাৰ পুত্ৰপতি নকৰে অসূয়া হৃদয় থাকময়ী অনুমতি দেখেৱু বুলন্তে আচন্ত মহি এই বুলি হৰি প্ৰত্যক্ষ দেখাইলা সমস্ত দেৱক আনী সেই নাৰীসকল তোমালোক মোৰ চৰণৰ পৰা উঠাচোন আৰু তোমালোকক মই অভয় বাণী প্ৰদান কৰিছোঁ শুনা তোমালোকে মনৰ পৰা সেই চিন্তাটো এৰি পেলোৱা কোনটো চিন্তা তোমালোকে যে ভাবি আছা ঘূৰি গ'লে তোমালোকৰ স্বামীসকলে তোমালোকক ককৰ্থনা কৰিব ইটিকিং কৰিব ঘৰত সোমাবলৈ নিদিব মাৰ ধৰ কৰিব আদি আদি যি সংশয় হৈছে এই সংশয়বিলাক তোমালোকে মনৰ পৰা এৰি পেলোৱা কিয়নো নকৰে অসূয়া হৃদয়ে থাকিয়া দেওময়ী অনুমতি মই সৰ্বত্ৰতে পৰম ব্ৰহ্ম প্ৰকাশমান হৈ আছোঁ তোমালোকৰ অন্তৰতো ময়েই পৰমাত্মা হৰিৰূপে আত্মাস্বৰূপত প্ৰকাশমান হৈ আছোঁ আৰু তোমালোকৰ স্বামীসকলৰ পুত্ৰ কন্যাসকলৰো হৃদয় পদ্মত ময়ে প্ৰকাশমান হৈ আছোঁ পৰম ব্ৰহ্ম গতিকে হৃদয়ে থাকিয়া দেও মই অনুমতি মই তোমালোকক আজ্ঞা কৰিছোঁ অনুমতি দিছোঁ দেখা দেৱ সবু বুলন্তে আচন্ত মুহুৰ বাক্যক মানি চোৱাচোন তেত্ৰিছ কোটি দেৱ দেৱতায়ো মোৰ আজ্ঞা পালন কৰি সুন্দৰভাৱে মোৰ মোৰ কথা পালন কৰি সুন্দৰভাৱে এই সংসাৰত বৰ্তি আছে নিজৰ নীতি নিয়ম সুন্দৰভাৱে পালন কৰি আছে এই বুলি কৈ আহি বলিহৰি প্ৰত্যক্ষে দেখাই না সমস্ত দেৱক আনি এইবুলি কৈ সমস্ত তেত্ৰিছ কোটি দেৱ দেৱতাক প্ৰত্যক্ষ ৰূপত গোপীসকলৰ আগত দৰ্শন কৰাইছে ব্ৰহ্মা ৰুদ্ৰ ইন্দ্ৰ চন্দ্ৰ আদি কৰি বোলৈ দশ দি গপালে তোমাকে সো নকৰৈ অসূয়া আমি জানোৱা ক ভালে দেৱৰ বচন শুনি নাৰীগণ কৃষ্ণ কণে ৰৈ তথাপি দেখি নাৰায়ণ সাখীয়া বচন বুলিলন্ত পাখি ভগৱন্ত কৃষ্ণদেৱে ব্ৰহ্মা শিৱ ইন্দ্ৰ চন্দ্ৰ অশ্বিনী কুমাৰ বায়ু বৰুণ আদি সমস্ত তেত্ৰিছ কোটি দেৱ দেৱতাক প্ৰত্যক্ষ ৰূপত প্ৰকাশমান কৰোৱাই তেওঁলোকৰ মুখ পদ্মসন্তে গোপীসকলক বুজনি দিয়াইছে যে সেই গোপীসকল তোমালোকে চিন্তা নকৰিবা যে তোমালোকৰ স্বামীসকলে তোমালোকক একো ককৰথনা নকৰে আমিও ঈশ্বৰ পুৰুষ এইজন কৃষ্ণদেৱৰে আজ্ঞা পালন কৰি বায়ুৱে সুন্দৰভাৱে বতাহ দি আছে ইন্দ্ৰই সুন্দৰভাৱে বৰষুণ দি আছে সূৰ্যই সুন্দৰভাৱে নিয়ম কৰি আছে পূব ফালে উদয় হয় ৰাতিপুৱা নিৰ্দিষ্ট সময়ত সন্ধিয়া নিৰ্দিষ্ট সময়ত আকৌ মাৰ যায় পশ্চিম দিগন্তত আকৌ ৰাতিপুৱা পূব দিশত উদয় হয় প্ৰত্যেকজন দেৱ দেৱতাই মনুষ্যৰ কৃপাৰ অৰ্থে ঈশ্বৰ কৃষ্ণদেৱৰ আজ্ঞা শিৰগত কৰি সুন্দৰভাৱে এই বাতাৱৰণ সৃষ্টি কৰি আছে বায়ুৱে যদি কৈ দিয়ে নিজৰ মতেৰে কৃষ্ণই ক'লে বুলিয়ে মই বলি থাকিম নেকি পাঁচ মিনিটৰ কাৰণে ক'লেও মই বন্ধ হৈ দিম ৰৈ দিম এই বুলি যদি বায়ু ৰৈ দিয়ে তাৰ শাস্তি বায়ুৱে ঈশ্বৰ পুৰুষৰ পৰা লাভ কৰিব লাগিব আৰু সেই শাস্তি নাপাবৰ বাবে বায়ুৱে সুন্দৰভাৱে মনুষ্যৰ কৃপাৰ অৰ্থে সেৱাৰ অৰ্থে ঈশ্বৰ পুৰুষৰ বাক্য আজ্ঞা পালন কৰি সুন্দৰভাৱে প্ৰকাশমান হৈ আছে এনেকৈ পদে আমাক সিদ্ধান্ত দিলে যে তোমালোকে চিন্তা নকৰিবা তোমালোকৰ প পতিসকলে তোমালোকৰ পুত্ৰ কন্যাসকলে তোমালোকক অকণমানো প্ৰকৰ্ষণ আৰু ভৰ্চনা নকৰে তোমালোক বিনা দিধাই য'ৰ পৰা আহিছিলা তালৈ উভতি যাব পাৰা দেৱৰ বচনো শুনি নাৰীগণ কৃষ্ণক নেৰৈ তথাপি সেই দেৱ দেৱতাসকলৰ বচন শুনিও গোপীসকলে কিন্তু কৃষ্ণদেৱৰ ওচৰৰ পৰা যাবলৈ বৰ এটা ইচ্ছা কৰা নাই দেখি নাৰায়ণৰ সাখীয়া বচন বুলিলন্ত বাখ চাপি আৰু এনেকুৱা মহান ভক্তি দৰ্শন পাই ভগৱন্ত ঈশ্বৰ কৃষ্ণই গোপীসকলৰ একেবাৰে ওচৰলৈ গৈ হাঁহি হাঁহি গোপীসকলক উপদেশ প্ৰদান কৰিছে এৰা সোণা নাৰীগণ সংগত থাকন্তে প্ৰীতি অনুৰাগ গোচ যেন অমৃত কিয়ন্তে পিয়ন্তে মুখতঃ সিটো নো চনেহে চিন্তে অচিৰকালতে সবেও পায় বা আমাক তুমি হ'ব মূৰ পৰম ভকত কঢ়িলোঁ স্বৰূপ বা কেইৰা নাৰীসকল মোৰ সংগত থাকিলে প্ৰীতি আৰু অনুৰাগ নাইকিয়া হ'ব যেন অমৃতকৰ পিয়ন্তে পিয়ন্তে মুখত সিটো নোৰোচৈ যেনেকৈ এবাৰ চেনী বা গুৰ অকণ খাই দিলে মিঠা সোৱাদটো আমি অনুভৱ কৰোঁ কিন্তু মুঠিয়ে মুঠিয়ে চেনী খাই থাকোঁতে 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 এটা সময়ত চেনীৰ প্ৰতি আপোনাৰ মোৰ অনীহা হৈ যাব চেনীৰ সেই মিঠা আপুনি মই লাভ কৰিব নোৱাৰা হৈ যাম কিনো চেনি খাই থাকিবিহ ইমান মিঠা এনেকৈ বুলি কৈ হয়তো চেনীৰ প্ৰতি আপোনাৰ মোৰ সেই মিঠা অৰ্থাৎ সোৱাদটো প্ৰতি অৱহেলা হৈ যাব এই বুলি ভগৱন্ত কৃষ্ণই গোপীসকলক কৈছে যে যেন অমৃতকো পিয়ন্তে পিয়ন্তে মুখত সিটো নৰোচৈ যেনেকৈ অমৃত এবাৰ খোৱাৰ লগে লগে সোৱাদটো পাওঁ কিন্তু তাক প্ৰত্যেক দিনাই প্ৰত্যেক মুহূৰ্ততে যদি আমি খায়েই থাকোঁ খায়েই থাকোঁ তেতিয়াহ'লে তাৰ পৰা কেতিয়াও সোৱাদ লাভ কৰিব পৰা নাযায় ঠিক তেনেকৈ মোৰ লগত থাকোঁতে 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 তোমালোকৰ প্ৰীতি আৰু অনুৰাগ এদিন নাইকিয়া হৈ যাব এই কৃষ্ণৰ লগতে আছোঁ হ'ব এনেকৈ থাকিম এনেকুৱা ভাৱনাখিনি আহি যাব মনে সেই চিন্তনতে অচিৰ কালতে সবেও পাইবা আমাক তোমালোকে অকণমান আক্ষেপ নকৰিবা তোমালোকে মনেৰে মোক চিন্তা কৰিবা হৃদয়ত মই তোমালোকক কৃপা কৰি থাকিম যিটো কথা সুন্দৰভাৱে ভগৱন্তপুৰু কৃষ্ণদেৱে শ্ৰীমুখেৰে প্ৰকাশ কৰিছে তুমি হব মূৰৰ পৰম ভকত কঢ়িলোঁ স্বৰূপ বাক মই তোমালোকক পৰম উপদেশ প্ৰদান কৰিছোঁ আৰু মই স্বীকাৰ কৰিছোঁ যে তোমালোকে মোৰ পৰম ভকত চিন্তা কৰা মুখেৰে মোৰ নাম কীৰ্তন কৰা কাণেৰে মোৰ নাম শ্ৰৱণ মহাভক্তি আশ্ৰয় কৰা আৰু যেতিয়া হৰিৰূপে মই হৃদয়ত থাকি তোমালোকক প্ৰত্যেক মুহূৰ্ততে সৎ পৰামৰ্শ সৎ উপদেশ প্ৰদান কৰি থাকিম এই ৰাম হৰি যাৰ হৃদয়ৰ মাজে কি কৰি পাৰে বান্ধ কলিমহাৰ ৰাজে কলিম এই হৰিৰূপী ভগৱন্ত যেতিয়া আমাৰ হৃদয়ৰ মাজত প্ৰকাশমান হৈ যাব আমি দৰ্শন পাই যাম তেতিয়া কলিৰূপী মহাৰাজে আপোনাক মোক অত্যাচাৰ উৎপীড়ন কৰিব নোৱাৰে বুলি কৈছে প্ৰমাণটো আমি সকলোৱে পাইছো ভক্ত প্ৰহ্লাদ লৈ চোৱা হৰি গুণগুৱা পিতৃয়ে পাতিলে ফান্দি অ' প্ৰহ্লাদ নভৈলে বন্দী পিতৃ হিৰণ্য কশীপোৰে প্ৰহ্লাদক কিমান শাস্তি দিছে প্ৰহ্লাদে মুখেৰে কৃষ্ণনাম ৰামনাম হৰিনাম বিষ্ণুনাম এবাৰো এৰি নিদিলে আৰু সেইকাৰণে প্ৰহ্লাদৰ নো মেডালো পিতৃ হিৰণ্য কশিপুৰে লৰাব নোৱাৰিলে এতিয়া আমি কোনটো আশ্ৰয় কৰিম নিয়ম প্ৰহ্লাদৰ নিয়ম নে হিৰণ্য কশিপুৰৰ নিয়ম যিটো শাস্ত্ৰ আমাক মানিবলৈ কৈছে সেই নিয়মটো আমি আশ্ৰয় কৰাটো অতিব প্ৰয়োজন গতিকে এনেকৈ ভগৱন্ত কৃষ্ণই বিপ্ৰৰ পত্নীসকলক উপদেশ প্ৰদান কৰিছে তোমালোক ঘৰলৈ যোৱাকৈ যোৱা কাছত থাকোঁতে সিমতঃ ভকতি কৰিবে নাহি ভকতি মোৰ কাষত থাকিলে তোমালোকে মোক সদায় দেখি থাকিবা সেইকাৰণে মোক দেখি থকাৰ কাৰণে তোমালোকে মোৰ নাম ল'বলৈ পাহৰিও যাব পাৰা মাজে সময়ে গতিকে মোক নেদেখাকৈ থাকিলে তোমালোকে মোৰ নাম সদায় উচ্চাৰণ কৰি থাকিবা সেইকাৰণে তোমালোক মোৰ ওচৰৰ পৰা পুনৰ স্বগৃহলৈ প্ৰত্যাগমণ কৰা হেন জানি সবে চলিও গৃহক পাইবা সংসাৰ ৰ ৰ তাকক গৃহবাসে কি কৰিব পাৰে আমাত ভকতি যাৰ ৰ হেন জানি সবে এই পৰম সত্যটো অনুধাৱন কৰি জানি বুজি লৈ তোমালোক গৃহলৈ যোৱা আৰু সংসাৰৰ পৰা পাৰ পাব পৰা উপায় শ্ৰৱণ কীৰ্তন মোৰ নাম তোমালোকে মহাপ্ৰেম ভক্তি আশ্ৰয় কৰা আৰু গৃহবাসে থাকি তোমালোকে মোক আশ্ৰয় কৰাৰ কাৰণে তাকো গৃহবাসে কি কৰিব পাৰে আমাতো ভকতি যাৰ আমাত যিসকলৰ ভকতি থাকিব গৃহবাসত সেইসকলে মায়াৰ বন্ধনত সোমাই থাকিব লগা আৰু নহয় এই উপদেশটো ভগৱন্ত কৃষ্ণই সুন্দৰভাৱে সিদ্ধান্ত দিলে এতিয়া এই কথাটোকে গুৰুজন বস্তুৱে আমাক এনেকৈ উপদেশ দিছে যে আমি জীৱআাত্মা পিতৃশিৰৰ পৰা আহি ৰসৰূপে মাতৃগৰ্ভত যেতিয়া প্ৰৱেশ কৰোঁ মাতৃগৰ্ভত দহ মাহ দহ দিন থাকি সংসাৰত পুনৰ অৱস্থান কৰোঁতে মনুষ্য শিশু হিচাপে তেতিয়া আমাৰ জন্ম হোৱা মাত্ৰকৈ পাঁচটা পাঁচটা ধাৰ লাগি আহে সেই পাঁচটা ধাৰ কি কি আপোনাৰ বাবে জানে দেৱ ঋষিভূত পিতৃ কুটুম্ব জন উপজিলেটা সম্বাৰ ঋণী হে নেৱৰিণ ঋষি ঋণ ভূতঋণ পুষ্য ঋণী পিতৃ ঋণী আদি পাঁচটা ধাৰ জন্ম হোৱা মাত্ৰকৈ জীৱ লাগি আহে সেই জন্ম হোৱা হৰিধাৰী মনুষ্য ব্ৰাহ্মণ ক্ষত্ৰিয় বৈশ্য ক্ষুদ্ৰ বুলি কোনো কথা নাই তেওঁ ব্ৰাহ্মণৰ ঘৰত জন্ম হওক ক্ষত্ৰিয় কুলত জন্ম হওক বৈশ্য ক্ষুদ্ৰ কুলত জন্ম হওক য'তেই নহওক তেওঁ কন্যা হিচাপে জন্ম লওক তেওঁ পুত্ৰ হিচাপে জন্ম লওক তেওঁ কণা হৈ আহক খুড়া হৈ আহক কোনো কথা নাই জন্ম হোৱা মাত্ৰকে জীৱই পাঁচটা পাঁচটা ধাৰ লাগি আহে বুলি শাস্ত্ৰই সিদ্ধান্ত দিছে এতিয়া সেই জন্ম হোৱা মাত্ৰকে লাগি অহা পাঁচটা ধাৰ পৰিশোধ কেনেকৈ কৰিম আমি ঈৰা সোমে দেৱৰিণ খোজে তৰ্পণে ঋষিৰ বলিদানে ভূত শ্ৰাদ্ধীয়ে পিতৃৰ হোম যজ্ঞৰ জৰিয়তে দেৱতা ঋণৰ পৰা মুক্ত হ'ব পাৰি তৰ্পণৰ জৰিয়তে ঋষি ঋণৰ পৰা মুক্ত হ'ব পাৰি বলিদান প্ৰক্ৰিয়াৰে ভূত ঋণৰ পৰা মুক্ত হ'ব পাৰি শ্ৰাদ্ধ পিণ্ডৰ জৰিয়তে পিতৃ মাতৃ ঋণৰ পৰা মুক্ত হ'ব পাৰি তাৰ পাছত সমভাবে সুহনৰ সুজেৰিণ এহি ভাবেৰিণী সদা ভকতী বিহীন এনেকৈ পাঁচটা পাঁচটা যজ্ঞ নিতৌ কৰি থাকিলেও সেইজন সদায় ধাৰুৱা হৈয়ে থাকে যিজন ভকতিবিহীন বুলি কৈছে তাৰমানে পাঁচটা কৰ্ম আমি শ্ৰাদ্ধ কৰিলোঁ দেউতাৰ এঘাৰ দিনতে হওক সোতৰ দিনতে হওক এমাহতে হওক কোনো কথা নাই পিণ্ডও দিলোঁগৈ নদীত গৈ পানী কোনো কথা নাই ছমাহৰ মূৰত ছমহীয়াও কৰিলোঁ বছৰেকৰ মূৰত বছৰেকীয়াও কৰিলোঁ কিন্তু এইকেইটা গোটেই বছৰে বছৰে কৰি থাকিলেও সেইটো ধাৰ পুত্ৰ কন্যা লাগিয়ে থাকে মুক্ত হ'ব নোৱাৰে বুলি কৈছে যদি তেওঁ ভক্তিবিহীন হয় সিদ্ধান্ত দিলে পাঁচটা ধাৰৰ পৰা মুক্ত হ'বলৈ পাঁচটা কৰ্ম এটাও নকৰাকৈ আমি মুক্ত হৈ থাকিব পাৰোঁ সদায় সদায় কেনেকৈ শাস্ত্ৰ আমাক দৰ্শন কৰাইছে এই ৰাম কায় বাক্য মনে যিটো কাই বাক্য মনে যিজনে মুকুন্দৰচৰণত পখিল শৰণ তাৰ ঋণ খোজা সবে গৈ লাইবাক্য মন চিতে সুদৃঢ় বিশ্বাসে যিজনে মুকুন্দৰ চৰণত পখিল শৰণ যিজনে এক কৃষ্ণদেৱ কৰিও কৱ ধৰিও তাহান নাম কৃষ্ণ দাস হাঁ প্ৰসাদ ভঞ্জিয়া হস্তে কৰা টান কাম যিজনে এক দেও এক হেউ একত বিনে নাইকেউ আশ্ৰয় কৰি ল'লে তেওঁৰ কি লাভ হয় সিদ্ধান্ত দি দিলে তাৰ ঋণ খোজা হবে গৈ লস্তৰে নকৰিও ঋণ আৰ নৰে মানে মনুষ্য সেইজন মনুষ্যই পাঁচটা পাঁচটা যজ্ঞ কৰ্ম এদিনো এবছৰত এদিনো নকৰাকৈও অনায়াসে কৰ্মবন্ধনৰ পৰা মুক্ত হৈ থাকিব পাৰে আৰু এই উপদেশটোকে ভগৱন্ত পুৰুষে গোপীসকলক কৈ দিলে হেন জানি সবে চলিও গৃহক পাই বা সংসাৰৰ পাৰ তাকক গৃহবাসে কি কৰিব পাৰে আমাতো ভকতি যাৰ যিজনে আমাৰ কথা চিন্তা কৰি থাকে তেওঁ বাকী একো নকৰাকৈও এই সংসাৰৰ পৰা অনায়াসে মুক্ত হৈ থাকিব পাৰে এই সিদ্ধান্তটো আমাক দিলে গতিকে কৰ্মবন্ধনৰ পৰা মুক্ত হৈ থাকিবৰ বাবে আমাক শাস্ত্ৰই যিখিনি নিয়ম দিছে সেই নিয়মখিনি আমি পালন কৰিবলৈ যৎপৰুণাস্তি যদি চেষ্টা কৰোঁ তেতিয়াহ'লে ঈশ্বৰ পুৰুষৰ কৃপাধন্য হৈ এই সংসাৰৰ পৰা অতি সুখেৰে আমি পৰম পদৰ গৰাকী হ'ব পাৰিম এই কথাখিনিকে বৰ্তমান একো নপঞ্চাছ অধ্যায় দুলৰি চন্দ্ৰভাগীৰ জৰিয়তে আমাক